নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত গোস্বামী বৰাক আৰু মধ্য অসমত জেঠমহীয়া বানৰ সংহাৰ বিপদসীমাৰ ওপৰেৰে বৈছে বৰাক ব্ৰহ্মপুত্ৰ ধৰি নৈ উপনাসমূহ নগাঁও হুজাই ডিমাহাচাও কাছাৰ হাইলাকান্দি কৰিমগঞ্জত অবৰ্ণনীয় বান পৰিস্থিতি কামপুৰৰ পতিয়াবামত ছেগিল কপিলি নৈ মথাউৰি ভগ্ন মথাউৰিৰে হুৰাহুৰে সোমাইছে পানী কামপুৰৰ বকুলগুৰিত বানে ছিঙিলে কৃষি বান্ধ মথাউৰি ছিগি প্লাবিত কামপুৰৰ বিশখনকৈ গাঁও বানৰ বাবে কামপুৰ অঞ্চলত ৩৯খন বিদ্যালয় বন্ধ ঘোষণা ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ খহনীয়াৰ বাবে সংকটত ডিব্ৰুগড় চহৰ পল্টন বজাৰৰ সমীপৰ চানমাৰি ঘাটত ভয়াৱহ ৰূপ লৈছে বৰলুইতে বৰলুইতৰ খহনীয়াই কাল ৰূপ ধাৰণ কৰিছে ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ কাল ৰূপ দেখি আপোন ঘৰখন ভাঙি নিৰাপদ স্থানলৈ ঢাপলি নৈপৰীয়া ৰাইজৰ ৰহাৰ চাপৰমুখৰ মাৰুৱাৰী পট্টিত কপিলি নৈৰ মথাউৰিত খহনীয়া চাপৰমুখ মাৰুৱাৰী পট্টিত বানে খহাইছে মথাউৰিৰ কিছু অংশ বিগত বৰ্ষৰ বানতো খহাই নিছিল একেটা মথাউৰি পুনৰ চাপৰমুখ অঞ্চলৰ বানৰ কবলত পৰাৰ আশংকা জলমগ্ন হৈছে শিলচৰৰ অধিকাংশ অঞ্চল মণিপুৰত হৈ থকা নেৰেনেপেৰা বৰষুণৰ বাবে উফন্দি উঠিছে বৰাক নৈ শিলচৰত ২০২২ চনৰ বান বিভীষিকাৰ পুনৰাবৃত্তি হোৱাৰ আশংকা কৰা হৈছে বানত বুৰগল হাইলাকান্দি জিলাৰ লক্ষ্মীনগৰ আৰক্ষী চকী বানৰ বাবে আইনাখালৰ স্থানীয় বিদ্যালয়লৈ স্থানান্তৰ কৰা হৈছে আৰক্ষী চকী নেৰেনেপেৰা বৰষুণৰ বাবে হাইলাকান্দিৰ ভিন্ন প্ৰান্তত কৃত্ৰিম বান চিংলা লংগাইৰ পিছত এইবাৰ কুচিয়াৰা নৈৰে ৰুদ্ৰমতী ধাৰণ কৰিছে কৰিমগঞ্জত বিপদ সীমাৰ ওপৰেৰে বৈছে ভাৰত বাংলাদেশ সীমান্তৰ কুচিয়াৰা নৈৰ জলস্তৰ বানত বুৰ গৈছে চহৰখনৰ দাসপট্টি মদন মোহন ৰোড এলেকা কৰিমগঞ্জৰ পথাৰকান্দিৰ বিভিন্ন স্থানত লংগাই নৈৰ পানীয়ে ছিগিলে মথাউৰি জলমগ্ন পথাৰকান্দি সমষ্টিৰ বহু অঞ্চল পথাৰকান্দিৰ বিলবাৰী সংযোগী কৰকাপ্তানী পথৰ বৃহৎ অংশ উটুৱাই নিলে পানীয়ে হোজাইত অব্যাহত বানৰ সংহাৰ হোজাইৰ দেৱস্থানত যমুনা নৈৰ সংহাৰী ৰূপ চকুৰ পচৰতে নৈৰ কোবাং সোঁতে ঠাহি মোহিনিলে এটা পকীঘৰ বানত আক্ৰান্ত হোজাই বিভিন্ন অঞ্চল বানত বিধ্বস্ত মণিপুৰৰ ৰাজধানী চহৰ ইম্ফল ৰিমলৰ প্ৰভাৱত হোৱা ধাৰাসাৰ বৰষুণৰ বাবে উফন্দি উঠিছে ইম্ফল আৰু নাম্বল নদীৰ লগতে ইয়াৰ উপনৈসমূহ বানে বুৰালে ইম্ফলৰ ৰাজপথ তামোলপুৰৰ কুমাৰীকাটাত নৈৰে যাতায়াত ৰাইজৰ দলঙৰ অভাৱত প্ৰায় ৪০খন গাঁৱৰ ৰাইজে দৈনিক অব্যাহত ৰাখিছে বিপদসংকুল যাতায়াত খবৰ নাই স্থানীয় বিধায়কৰ বাইহেটা চাৰিআলিৰ কমলপুৰত যাতায়াতত দুৰ্ভোগ ৰাইজৰ কমলপুৰৰ মৰুৱা পথত সৃষ্টি হোৱা পুখুৰী সদৃশ দ গাঁতসমূহে পথ চাৰিলৈ আনিছে ভাবুকি শিলান্যাসৰ এবছৰৰ পাছতো নিৰ্মাণ নহ'ল পথছোৱা বাক্সাৰ কমলাবাৰীত ভূত বাংলোলৈ পৰ্যবেক্ষিত হৈছে এটা দক্ষতা বিকাশ কেন্দ্ৰ আজিলৈকে কাৰ্যক্ষম নহ'ল ১০ বছৰ পূৰ্বে নিৰ্মাণ সম্পূৰ্ণ হোৱা কেন্দ্ৰটোৰ ৩৮,৯০,০০০ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল কেন্দ্ৰটো কোকৰাঝাৰত বন্যহস্তীৰ পোৱালীৰ মৃত্যু ভাৰত ভূটান সীমান্তৰ সৰলপাৰা অঞ্চলত মৃত্যু হাতী পোৱালীটোৰ মাতৃৰ পৰা বিচ্ছিন্ন হৈ অনাহাৰে মৃত্যু হোৱাৰ সন্দেহ বৃহস্পতিবাৰে অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ সামৰণি ১ জুনত দেশৰ ৮খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ৫৭টা লোকসভা সমষ্টিত ভোটযুদ্ধ অন্তিম পৰ্যায়ৰ নিৰ্বাচনত নিৰ্ণয় হ'ব ৯০৪গৰাকী প্ৰাৰ্থীৰ ভাগ্য অন্তিম পৰ্যায়ৰ নিৰ্বাচনত নিৰ্ণয় হ'ব প্ৰধানমন্ত্ৰী মোদীৰ ভাগ্য ভোটাৰে নিৰ্ণয় কৰিব কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰ কংগনা ৰাণাৱত ৰবি কিষাণকে ধৰি কেইবাগৰাকীও ৰাজনৈতিক ৰথী মহাৰথে বৃহস্পতিবাৰে পঞ্জাৱত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নিৰ্বাচনী ৰেলী পঞ্জাৱৰ হোচিয়াৰপুৰত মোদীৰ জনসভা বিয়লি কন্যাকুমাৰীলৈ প্ৰধানমন্ত্ৰী মোদী ওড়িশাৰ চিমুলীয়া বিধানসভা সমষ্টিত ৰাহুল গান্ধীৰ নিৰ্বাচনী সভা তিনিচুকীয়াৰ সেনা শিবিৰৰ আক্ৰমণক লৈ NIAৰ অভিযোগনামা আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাক গ্ৰেনেড আক্ৰমণৰ মাষ্টাৰ মাইণ্ড আখ্যা NIAই পৰেশ বৰুৱা আৰু অৰুণোদয় ৰহতীয়া নিয়োগ আক্ৰমণকাৰীক নিয়োগ কৰাৰ অভিযোগ উত্তৰ পূবত সাগৰীয় ঘূৰ্ণী ৰিমলৰ সৰ্বাধিক প্ৰভাৱ অসমত ৫জনৰ মৃত্যু মিজোৰামত ভূমিস্খলনত ২৮জনৰ মৃত্যু মেঘালয়তো ২জনৰ মৃত্যুৰ বাতৰি ২জনলৈ উত্তৰ পূবত অৰেঞ্জ এলাৰ্ট জাৰি শোণিতপুৰৰ মুছলিম শৰৎ চাঞ্চল্যকৰ হত্যাকাণ্ড সুলভমূলৰ দোকানত ভানি খুচি হত্যা হত্যাকাৰী ছহিদুৰ আলী গ্ৰেপ্তাৰ ঠেলা মৰা আৰক্ষীৰ হত্যাকাণ্ডৰ কথা স্বীকাৰ হত্যাকাৰীৰ সভাৰ মাজতে খহি পৰিল পঞ্চতাৰকা হোটেলৰ চিলিং মহানগৰীৰ জালুকবাৰীস্থিত ৰেডিশ্যন ব্লু হোটেলত অঘটন ঘটনাত হতাহত হোৱা নাই কোনো লোক ঘটনা সময়ত চলি আছিল এটা নিৰ্মাণ সংস্থাৰ সভা ধেমাজি আৰক্ষীৰ জালত কুখ্যাত পলাতক প্ৰবঞ্চক শিৱাংগ পাল ধেমাজিৰ GST পৰামৰ্শদাতা কেন্দ্ৰ খুলি ব্যৱসায়ীৰ পৰা জালিয়াতিৰে সৰকাইছিল ৫০ কোটিৰো অধিক টকা ধেমাজি আৰক্ষীয়ে পশ্চিমবংগত গ্ৰেপ্তাৰ কৰে শিৱাংগক
বিলাসীপাড়ার কালীবাড়ী মন্দিরত চুরিকাণ্ড, চোরে লুটি নিলে প্রায় ছয় ভরিখনের অলংকার আর চৈধ্য ভরি রূপর অলংকার, সি সি ক্যামেরাত বন্দী তিনি চোরা সাফাই অভিযান, ঘটনা সন্দর্ভত অব্যাহত আরক্ষীর তদন্ত। সোনারীত আরক্ষীর জালত স্কুটি চোর, ধৃত চোরটো সুরজিৎ সিনহা ওরফে সানি। সোমবারে সোনারী নগরের মাজমজিয়ার তিন নম্বর ওয়ার্ডের পর চোরটোয়ে এখন স্কুটি চুরি করে বিক্রি করেছিল নাগাল্যান্ডত। শিবসাগরত বাসন বর্তনের দোকানত চোরার সাফাই অভিযান, মেডিকেল রোডের দোকানের চোরে লুটি লল বৃহৎ পরিমাণের কাঁহ তামর বাসন বর্তন, আরক্ষীক দেখি চোরে আটবাটতে এরি গল চুরি বাসন বর্তন। নলবাৰীৰ বালিলেচাৰ সূতাৰকুছিত ৰাইজৰ জালত দুটা চোৰ, জলজীৱন মিছনৰ নিৰ্মীয়মান পানী টেংকৰ ৰদ চুৰি কৰিছিল চোৰে, ধৃত কুঁয়াকুছিৰ পেৰে আলী আৰু চফিউদ্দিন আহমেদ, ৰাইজে উত্তৰ মধ্যম সোধাই আৰক্ষীক গতালে চোৰক। শোণিতপুৰৰ গুদামঘাটত ড্ৰাগছসহ আৰক্ষীৰ জালত দুই সৰবৰাহকাৰী, ধৃত গুদামঘাটৰ বিপুল ইছলাম আৰু ফটা শিলামবাৰীৰ জ্যোতিকুছিৰ বাপন কলিতা, অভিযানত জব্দ আঠচল্লিছটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। নগাঁওর পুরনি গুদামর গড়মূরত বিধ্বংসী অগ্নিকাণ্ড, জুইত জাহ গল পুরনি গুদাম হার্ডওয়ারকে ধরে কেবাখনো দোকান, অগ্নিকাণ্ডক দীর্ঘ সময় তীব্র আতঙ্ক, ঘটনাস্থলীত উপস্থিত হয় অগ্নি নির্বাপক বাহিনী। মহানগরীর হাতিগাঁওত বাইক চোরার সন্ত্রাস, ফ্রেঞ্চ পথর গৃহ নম্বর ওঠেরোর দুখান বাইক লৈ গল চোর, চুরিকাণ্ড সন্দর্ভত হাতিগাঁও আরক্ষী থানাত ভুক্তভোগীয়ে দাখিল করে এজাহার, সি সি ক্যামেরাত বন্দী চুরিকাণ্ড। পলাকবাড়ির এক নম্বর জিয়াকুরর ঐতিহাসিক গোপাল মন্দিরত চুরিকাণ্ড, মন্দিরত তলা ভাঙি চোরের লুটপাট, চোরে লুটি নিলে দানপাত্র নগদ 15,000 টাকার লগতে মন্দিরর সা সামগ্রী। মহানগরীর পামহী জব্দ 50 লাখ টাকার বিদেশী সিগারেট, আরক্ষীর জালত ছয় অভিযুক্ত অবৈধভাবে মজুত রাখিছিল কোরিয়াত প্রস্তুত করা সিগারেট সমূহ, এসওজি আর গরসুক আরক্ষীয়ে যুতীয়াভাবে চলাইছিল অভিযান। জাগিরোডর শান্তিপুরত বন্যহস্তীর আক্রমণত থিতাতে নিহত বাইক আরোহী, নিহত লোকজন নেলির প্রহ্লাদ দাস, হাতির আক্রমণত গুরুতরভাবে আহত আন দুজন লোক, বাইক আর ট্রাকত আক্রমণ বন্যহস্তীর। মহানগরীর বেজি তিনিআলিত ভয়ঙ্কর দুর্ঘটনা, তীব্র বেগে সিমেন্ট ভর্তি ট্রাকে মহতিয়ালে পথর কাষত রকাই থা ডিআই বাহনের লগতে স্কুটি, দুর্ঘটনাত আহত ট্রাকর চালকজন। শোণিতপুরত রাইজর জালত দুই গাঁজা সরবরাহকারী, ঠেলামরার কাঠনিবাড়ীর দুই গাঁজা সরবরাহকারীক রাইজে করায়ত্ত করে গতালে আরক্ষীক, ধৃত সরবরাহকারী মফিজউদ্দিন আর মেরাজ আলী। মঙ্গলদৈ অসামরিক চিকিৎসালয়ত মমর পোহরত রোগীক চিকিৎসা, কর্তব্যরত নার্সে মোবাইলর টর্চ জ্বলায় সম্পন্ন করে চিকিৎসালয়ত যাবতীয় কাম কাজ, চিকিৎসালয়খনত থাকা 1,000 টকীয়া আসুতিয়া কেবিনতো বিচ্ছিন্ন বিদ্যুৎ সেবা। সাগরীয় ঘূর্ণি রিমলর বাবে ডিমা হাসাওত রেল সেবাত ব্যাঘাত, গুয়াহাটী বদরপুর টুরিস্ট এক্সপ্রেস আর গুয়াহাটী শিলচর প্যাসেঞ্জার ট্রেন বাতিল, আংশিকভাবে বাতিল করা হয় দূরনিবতিয়া রেলর যাত্রা। হাফলং শিলচর রাষ্ট্রীয় ঘাইপথ বন্ধ হওয়ার বাবে বিপাঙত, শিলচর আগরতলা মিজোরাম অভিমুখে যাওয়া সামগ্রী পরিবাহী ট্রাক সমূহ, ইফালে চাটিংগাত ভূমিস্খলনের বাবে বন্ধ হয়ে পড়ে লামডিং হাফলং সংযোগে 27 নম্বর রাষ্ট্রীয় ঘাইপথ। কাছাৰত মধুৰা নৈৰ সোঁতত পিগল শিল ভৰ্তি ডাম্পাৰ, ডাম্পাৰৰ পৰা জঁপিয়াই প্ৰাণ ৰক্ষা চালক হেণ্ডিমেনৰ কাছাৰৰ মধুৰা শিলৰ কুঁৱেৰীত সংঘটিত হয় এই ঘটনা। হোজাইত বিপদসীমাৰ ওপৰেৰে বৈছে কপিলী নৈ, বাঢ়নী পানীয়ে বুৰাইছে থেপেলাগুৰি, কেন্দ্ৰগুৰি, ৰায়কটা, নভংগা আদি অঞ্চল, পশ্চিম কাৰ্বি আংলঙলৈ যোৱা পথেৰে বাগৰিছে পানী। নেৰেনেপেৰা বৰষুণৰ বাবে ফেনে ফুটুকাৰে বাঢ়িছে বৰাকৰ নৈ উপনৈ, বিপদসীমাৰ ওপৰেৰে বৈছে বৰাক নৈ, ধাৰাষাৰ বৰষুণৰ বাবে বিপৰ্যস্ত কাছাৰ জিলাৰ বৰখোলা, লখিমপুৰ, উদৰবন আৰু কাটিগড়া সমষ্টিৰ স্বাভাৱিক জনজীৱন। হাইলাকান্দিত কাটাখাল নৈৰ মথাউৰি ছিগি প্লাবিত 30খন গাঁও, বিপদসীমাৰ বৈছে ওপৰেৰে বৈছে জিলাখনৰ মাজেৰে বৈ যোৱা ধলেশ্বৰী আৰু কাটাখাল নৈ, কাটাখাল নৈ ভগা মথাউৰিয়েদি হুৰাহুৰে সোমাইছে বাঢ়নী পানী। নুমলীগড়ত নৈত আবদ্ধ হৈ পৰিল বালি কঢ়িওৱা ডাম্পাৰ, নেৰেনেপেৰা বৰষুণৰ ফলত উফন্দি উঠিছে কলিয়নী আৰু দৈগ্ৰুম নৈ, নৈৰ বাঢ়নী পানীয়ে বুৰাইছে ঘৰ বাৰীৰ লগতে খেতি পথাৰ। সাগৰীয় ঘূৰ্ণিত ক্ষতিগ্ৰস্ত লোকক সহায়ৰ আশ্বাস অসম চৰকাৰৰ দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ মন্ত্ৰী যোগেন মহনৰ, ক্ষতিগ্ৰস্ত পৰিয়ালক উচিত ক্ষতিপূৰণ দিব চৰকাৰে, জনতাক সতৰ্কতা অৱলম্বনৰ আহ্বান মন্ত্ৰীজনৰ। শিবসাগৰত বিপদজনক হৈ পৰিছে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ, শিবসাগৰত জাতিৰ পৰা ডিমৌলৈকে ঠায়ে ঠায়ে একাঁঠু পৰ্যন্ত বোকা, ঠায়ে ঠায়ে সৃষ্টি হৈছে দ দ গাঁতৰ। নগাঁৱৰ কচুৱাৰ ৰমণী পথাৰত বানে উটুৱাই নিলে কাঠৰ দলং, কাৰ্বি লাংপিৰ আৰু খাণ্ডাং জলবিদ্যুৎ প্ৰকল্পৰ মুঠ 13খন গেট খুলি দিয়াৰ পাছতে নগাঁৱৰ কচুৱা আৰু কামপুৰত হাহাকাৰ পৰিস্থিতি, বিচ্ছিন্ন শতাধিক গাঁও।
Bahuni Pania Utuanile Madhopara Romani Pothar Hongjuki Pot, Gonegone Briti by Se Kopili Jolostor, Othate Hua Banokle Hongkito Hose Kopili Puria Rice. Korimgonja Tuna Longai, Noi, Dutako Stanot Mothari Sigil, Nilam Bozar Gandaimuk Aru, Pathar Kandir Bazar, Bozar Katot Sigil Mothari, Siga Mothari de Hura Hure Homase Pani, Bahuni Pani Plabito Poriseke Bakono Gam. Borago Pitoka Timola Biapok Probab, Nerenper Borokuna Follow Thailak and Sigil Mothari, Katakal Noi, Tosola Aru Ankai Longkai Sigil Mothari, Jolabon di Hopereke Bahotari, Puria. Dimala Probabot, Dima Hasa Jila Tinidin Tori of Bahot Tarahar Borokan Bistor, Kyoi Kotir Honmukin Jila Hodor Haflong, Bridi by Se Zatinga Ru Dium Noi Jolostor, Biahoto Haflong Silsor Hongjugi, Rastrio Gaipot. Kuliaborot Rimon or Honghari Duk, Tumuhat Pinno. স্থানত উভালি পৰিল গছ গছ বাগৰি আঘাতপ্ৰাপ্ত গছত আশ্ৰয় লোৱা জাগ জাগ বগলি কলিয়াবৰৰ গমুঠা গাঁৱত এই ঘটনা সংবাদ কৰ্মী উদ্ধাৰ কৰে আঘাতপ্ৰাপ্ত 50টা বগলি দ্ৰুত সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা সমূহ বাণিজ্যিক বিৰতি এইটো মাইথান ষ্টীল নহয় অ ওচৰ সুপুৰিয়া সকলে লগাইছে Strong money. Might and steel. Correct. You know, America Rastro. Tritim Banor Kobolot Mohanaguri Hatash number Rastro Ghaipot. Boranga Udan Ketur Homipore Jua Rastro Ghaipot or Akantu Pojant of Pani. জালুকবাড়ী পৰা খানাপৰা অভিমুখী পথত কৃত্ৰিম বান বৰপেটাৰ হাউলি চহৰত পাঠদান চলি থকাৰ সময়তে বিদ্যালয় গৃহৰ ওপৰতে উভালি পৰিল এজোপা গছ সৌভাগ্যক্ৰমে কথম্পি ৰক্ষা পৰিল ছাত্ৰ-ছাত্ৰীসকল অহল্য বালিকা অভ্যক্ষণ প্ৰাথমিক বিদ্যালয়ৰ এই ঘটনা হুজাই তুফান দি উঠিছে কপিলি আৰু বৰপানী নৈ বাঢ়নি পানীয়ে মথাউৰি ভাঙি জলমগ্ন কৰিলে এখন অফিচৰ কিখনকৈ গাঁও গোসুৱা পদুমনি মাধৱপাৰা লংজাপ জুৰিপাৰকে ধৰি বহুকেইখন গাঁও জলমগ্ন গোৱালপাৰাৰ মাকুৰিত বিঘ্নিত যাতায়াত ৰেলৱে অভাৰব্ৰিজৰ সুৰংগ পথত জমা হৈছে একোকাল পৰ্যন্ত পানী ৰেলৱে বিভাগৰ হেমাহীৰ অভিযোগ স্থানীয় ৰাইজৰ দক্ষিণ কামৰূপত আৰক্ষীৰ জালত কুখ্যাত চোৰ ধৃত চোৰটো হালিগাঁৱৰ জেহেৰুল আলী উৰফে পু চোৰটোৱে নাহিৰাৰ এখন ষ্টেচনাৰী দোকানত সংঘটিত কৰিছিল চুৰিকাণ্ড জব্দ কৰা হৈছে চুৰি কৰা সামগ্ৰী বন্ধ হৈ আছে গুৱাহাটীৰ উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা সতৰ্কতা অৱলম্বন কৰি কামৰূপ জিলা প্ৰশাসনৰ বিশেষ নিৰ্দেশনা সাগৰীয় ঘূৰ্ণীবতাহৰ বাবে দেওবাৰৰ পৰা বন্ধ কৰি দিয়া হয় ফেৰী সেৱা ধুমুহা বৰষুণৰ বাবে গহপুৰত বিচ্ছিন্ন বিদ্যুৎ সেৱা প্ৰান্তে প্ৰান্তে উভালি পৰিল বিদ্যুতৰ খুঁটা সিগিল বিদ্যুৎ পৰিবাহী তাঁৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন হোৱাৰ বাবে খোৱা পানীৰ সংকটত বহুলোক ধেমাজিত মূল্য বৃদ্ধিৰ বিৰুদ্ধে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ ধেমাজি কাছাৰী মৈদানৰ সমীপত দুঘণ্টীয়া এক অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে কৃষক সংগঠনটোৱে চৰকাৰক মূল্য বৃদ্ধি নিয়ন্ত্ৰণৰ দাবী তামুলপুৰ জিলাৰ গোৰেশ্বৰৰ মুকুণ্ডপুৰত জলজীৱন মিছন আঁচনিৰ ঠিকাদাৰৰ দুৰ্নীতি পানীৰ মাজতে টেংকীৰ খুঁটা নিৰ্মাণ কৰিলে শ্ৰমিকে আঁচনিৰ কাম নিম্নমানৰ হোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ দেৰগাঁৱত 30টাৰো অধিক চোৰাং কুকুৰ উদ্ধাৰ দেৰগাঁৱৰ সমীপৱৰ্তী পুৰালগুৰিত এখন বাহনত বস্তাত বান্ধি থোৱা অৱস্থাত উদ্ধাৰ কৰে কুকুৰকেইটা ঘটনাত আৰক্ষীৰ জালত দুই সৰবৰাহকাৰী অনলাইন জুৱাৰ প্ৰচাৰ চলাই অধিবক্তাৰ ৰোহত খন্তলিৰ 9জন ইউটিউবাৰ 9জন ইউটিউবাৰৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা নূৰ আলম খানৰ এজাহাৰ খন্তলি আৰক্ষী চকীত এজাহাৰ দাখিল অধিবক্তা নূৰ আলম খানৰ সম্ভাব্য দুৰ্যোগক লৈ সষ্টম অসম চৰকাৰ শিৱসাগৰ জিলা উপায়ুক্ত জিলা আৰক্ষী অধীক্ষকৰ সৈতে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে মুখ্যমন্ত্ৰী আৰু বিভাগীয় মন্ত্ৰী যোগেন মোহনৰ বৈঠক সামগ্ৰী ৰঙাগোৰা তিনিআলি দুৰ্ঘটনাগ্ৰস্ত ৰন্ধন গেছ চিলিণ্ডাৰ ভৰ্তি ট্ৰাক দুৰ্ঘটনাৰ পাছতে চিলিণ্ডাৰেৰে ভৰি পৰিল 127 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ উত্তৰ গুৱাহাটীৰ পৰা শিৱসাগৰ অভিমুখী আছিল ট্ৰাকখন মহানগৰীত 10 দিনৰ অন্তত উদ্ধাৰ চুৰি বাহন শনিবাৰে লখৰা খেন মেলাৰ পৰা চুৰে লিনি নিছিল চাৰিচকীয়া বাহনখন আৰক্ষীয়ে পৰিত্যক্ত অৱস্থাত বৰাগাঁও ডাম্পিং গ্ৰাউণ্ডৰ সমীপত বাহনখনৰ লগতে উদ্ধাৰ কৰে এখন স্কুটিও আগৰতলাৰ ৰাজপথত প্ৰতিবাদত নামিল অধিবক্তা বিগত তিনি দিনে আদালতত বন্ধ হৈ আছে বিদ্যুৎ সংযোগ বিদ্যুৎ সেৱা বিচ্ছিন্ন হোৱাৰ বাবে বন্ধ হৈ আছে সকলো কাম কাজ
অসম অরুণাচল সীমান্তৰ জুমিত বানত সন্ধানহীন এজন লোক সন্ধানহীন লোকজন চামচুন হল NDRF, SDRF আৰু আৰক্ষীৰ দলে সুকলমে উদ্ধাৰ কৰি আৱদ্ধ আন দুজন লোকক নেৰানেপেৰা বৰষুণৰ বাবে নাগালেণ্ডৰ উখা জিলাৰ চাইনিজ বস্তিত ভয়ংকৰ ভূমিস্খলন ভূমিস্খলনৰ ফলত ব্যাহত হৈছে যাতায়াত ব্যৱস্থা চাইনিজ বস্তিৰ ৰাষ্ট্ৰীয় ঘাইপথত ভূমিস্খলনৰ ঘটনা ত্ৰিপুৰাত সাগৰীয় ঘূৰ্ণী ৰিমানৰ প্ৰভাৱ বানপীড়িত সাহায্য শিবিৰলৈ যোৱাৰ আহ্বান ৰাজ্যখনৰ মুখ্যমন্ত্ৰী ডাক্তৰ মানিক সাহাৰ এতিয়াও ৰাজ্যখনত জলবন্দী হৈ আছে হাজাৰ হাজাৰ লোক পাকিস্তানৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফৰ অকপট স্বীকাৰোক্তি তেওঁলোকৰ ভুলৰ বাবেই 1999 চনত পাকিস্তানে ভাৰত আক্ৰমণ কৰা বুলি মন্তব্য পাকিস্তান মুছলিম লীগ নৱাজৰ মুৰব্বী নৱাজ শ্বৰীফৰ বানত বিধ্বস্ত মণিপুৰৰ ৰাজধানী চহৰ ইম্ফল ৰিমলৰ প্ৰভাৱত হোৱা ধাৰাসাৰ বৰষুণৰ বাবে উফন্দি উঠিছে ইম্ফল আৰু নাম্বল নদীৰ লগতে ইয়াৰ উপনৈসমূহ বানে বুৰালে ইম্ফলৰ ৰাজপথ বিপৰ্যস্ত জনজীৱন বিহাৰৰ বেগুচৰাইত উৎকট গৰমৰ বাবে পাঠদানৰ সময়তে অসুস্থ হৈ পৰিল কেইবাগৰাকীও শিক্ষাৰ্থী অসুস্থ ছাত্ৰ ছাত্ৰীসকলক ভৰ্তি কৰোৱা হয় চিকিৎসালয়ত অভিভাৱকসকলক চিন্তিত নহ'বলৈ আহ্বান স্থানীয় জিলা দণ্ডাধীশৰ ইতিমধ্যে দিল্লী ৰাজস্থান গুজৰাটকে ধৰি কেইবাখনো ৰাজ্যত হাফ চেঞ্চুৰী অতিক্ৰম কৰিছে পাৰাস্তম্ভন সাগৰীয় ঘূৰ্ণীৰ বাবে ক্ষতিগ্ৰস্ত ত্ৰিপুৰাৰ কৃষক তিনিদিনে ধুমুহা বৰষুণ অব্যাহত থকাত নষ্ট হৈছে শাক পাচলি মহেশপুৰ সৰজপুৰ ৰাণীবাৰী বৰগুল ফুলবাৰী আদি বিভিন্ন গাঁৱত কৃষকৰ মাজত লাগিছে এতিয়া হাহাকাৰ অসম জাতীয় পৰিষদ আৰু ৰাজ্য দলৰ একত্ৰীকৰণ সন্দৰ্ভত লুৰিণজ্যোতি গগৈৰ মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অখিল গগৈ একাংশৰ ব্যক্তিগত স্বাৰ্থৰ বাবেই আঞ্চলিক দলসমূহৰ একত্ৰীকৰণত বাধা হোৱা বুলি মন্তব্য অখিল গগৈ তুলিৰাম ৰংহাঙৰ বিৰুদ্ধে সৰব অখিল গগৈ তুলিৰাম ৰংহাঙক হিমন্ত বিশ্ব শৰ্মাৰ ATM আখ্যা দিলে অখিল গগৈয়ে চৰকাৰী টকাৰে বিদেশ ভ্ৰমণ কৰা অভিযোগক লৈ তুলিৰামক উভতি ধৰিলে অখিলে প্ৰদীপ হাজৰিকা আৰু ভৱেন ভঁৰালীৰ প্ৰতিবেদনক লৈ তিয়কৰ অগপ বিজেপি কৰ্মীৰ মাজত প্ৰতিক্ৰিয়া অগপ নেতা কৰ্মীৰ ভাষ্য নোলোৱাকৈ দুই অগপ নেতাই প্ৰস্তুত কৰা প্ৰতিবেদনত তথ্য সম্বলিত নহয় বুলি মন্তব্য অগপৰ কাৰ্যনিৰ্বাহক সদস্য প্ৰশান্ত বৰাৰ দুই অগপ নেতাৰ প্ৰতিবেদনক লৈ প্ৰতিক্ৰিয়া বিজেপি বিধায়ক দিগন্ত কলিতাৰ যোৰহাটত বৃহৎ ভোটৰ ব্যৱধানত তপন গগৈ জয়ী হ'ব বুলি দাবী বিধায়কগৰাকীৰ তিতাবৰত তপন গগৈয়ে লিড ল'ব বুলিও দাবী বিধানসভা নিৰ্বাচনৰ পূৰ্বে ধ্বংস হ'ব বিৰোধী ঐক্য এই বিস্ফোৰক মন্তব্য বিধায়ক মনোৰঞ্জন তালুকদাৰৰ কংগ্ৰেছত মাতব্বৰ আছে বাবেই নগাঁও ধুবুৰীক লৈ আশাবাদী বুলি কটাক্ষ তালুকদাৰৰ ছাব্বিছৰ বাবে এতিয়াই কংগ্ৰেছক সকিয়ালে মনোৰঞ্জন তালুকদাৰে লোকসভা নিৰ্বাচনত কংগ্ৰেছে দাদাগিৰিৰে ছাব্বিছখন আসনত প্ৰাৰ্থী প্ৰক্ষেপৰ অভিযোগ বিধায়কজনৰ ছাব্বিছত বাওঁপন্থীৰ আটাইকেইটা দল একগোট হৈ গঠন কৰিব মঞ্চ মনোৰঞ্জন তালুকদাৰৰ কটাক্ষ জাকিৰ হুছেইন চিকদাৰৰ কংগ্ৰেছৰ ভোটতে মনোৰঞ্জন তালুকদাৰৰ জয়লাভ কৰা বুলি মন্তব্য চিকদাৰৰ বিধায়ক হৈ মনোৰঞ্জন তালুকদাৰৰ ফৰফৰণি বঢ়া বুলি কটাক্ষ অগপৰ কেইবাজনো নেতাই কংগ্ৰেছত যোগ দিব বুলি দাবী এই মন্তব্য কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰৰ কংগ্ৰেছৰ সৈতে সেইসকল বিধায়ক যোগাযোগত থকা বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে কংগ্ৰেছৰ বিধায়কগৰাকীয়ে অসমত বিৰোধী ঐক্য মঞ্চৰ বিপৰীতে হ'ব ইণ্ডি এলায়েন্স ইণ্ডি এলায়েন্সত অন্তৰ্ভুক্ত হ'লে সকলোৱে মিত্ৰতাৰ ধৰ্ম পালন কৰিব লাগিব বুলি সকিয়ালে ভূপেন বৰাই কংগ্ৰেছক শক্তিশালী কৰাৰ পণ এ পি চি চিৰ সভাপতিগৰাকীয়ে দুই অগপ নেতাৰ প্ৰতিবেদনক লৈ প্ৰতিক্ৰিয়া মন্ত্ৰী যোগেন মহনৰ দুই এজনৰ কথাই সামগ্ৰিকভাৱে প্ৰভাৱ নেপেলাই বুলি মন্তব্য যোগেন মহনৰ যোৰহাটত তপন গগৈ আৰু ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল জিকিব বুলি দাবী মন্ত্ৰীগৰাকীয়ে করিমগঞ্জ সমষ্টির জয়ের দাবি কংগ্রেস প্রার্থী হাফিজ রশিদ আহমদ চৌধুরী সংসদের মজিয়া আন্তঃরাষ্ট্রীয় সীমা সমস্যা আর আন্তঃরাজ্যিক সীমা সমস্যার কথা দাঙি ধরব বলে মন্তব্য করে চৌধুরী অসমত কংগ্রেসের আসন বৃদ্ধি পাব বলে দাবি প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার এইবার এগারী কেন্দ্রীয় মন্ত্রীও নির্বাচন খেলি থর্কাচুটি হেরা বলে কটাক্ষ করে ভূপেন বরাই বাইহাটা চারিআলিত এই মন্তব্য কংগ্রেস সভাপতি ভাৰতীয় ষ্টেট বেংকৰ 4 কোটি টকা লুট কৰা অজয় বিশ্বকৰ্মাক গ্ৰেপ্তাৰ এ টি এমত ভৰাবলৈ অনা
4 কোটি টকা লুটিছিল অজয় বিশ্বকর্মা বহুজাতিক প্রতিষ্ঠান হিতাচিৰ ম্যানেজার আছিল অজয় বিশ্বকর্মা বীরকুসির পর আরক্ষী গ্রেপ্তার করে অজয় বিশ্বকর্মা 22 জুনৰ পৰা শক্তিপীঠ কামাখ্যাত মহা অম্বুবাচী মেলাৰ মহা আয়োজন অম্বুবাচীৰ তিনিদিন বন্ধ থাকিব কামাখ্যাৰ মূল দুৱাৰ 26 জুনত নিবৃত্তি হ'ব অম্বুবাচীৰ 22 জুনৰ পৰা আৰম্ভ হ'ব প্ৰবৃত্তি দলগাঁও আৰক্ষীৰ জালত কুখ্যাত সুৰাং চিকাৰী ধৃত সুৰাং চিকাৰীটো মোষ্ট ৱান্টেড খলিলুৰ ৰহমান মিলন চকৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে খলিলুৰক সুৰাং চিকাৰীটোৰ পৰা 303 ৰাইফল আৰু 4টা গুলী জব্দ কৰা হয় বৰ্তমান জেৰা চলাই থকা হৈছে সুৰাং চিকাৰীটো মহানগৰীৰ পৰা অপহৰণ এলাহাবাদৰ এজন লোকক নগদ 50,000 টকাসহ লোকজনক অপহৰণ নকল ফোন ব্যৱসায়ী চক্ৰৰ অপহৃত লোকজন আশীষ পণ্ডিত এখন কলা ৰঙৰ স্কৰ্পিঅ বাহনেৰে সংঘটিত কৰে অপহৰণৰ ঘটনা দুৰাৰোগ্য ৰোগত আক্ৰান্ত ধেমাজি মাছখোৱাৰ কেচেৰুগুৰি গাঁৱৰ কণমানি বাৰ্বিক বাৰ্বিৰ চিকিৎসা ব্যয় বহন কৰিবলৈ অপাৰগ আৰ্থিকভাৱে জুৰুলা পৰিয়ালটোৱে সহায়ৰ হাত বিচাৰিছে আৰু সেই মৰ্মে এগৰাকী সুহৃদয়বান সমাজকৰ্মী নন্দীগিৰি ভূঞাই পৰিয়ালটোলৈ আগবঢ়াইছে কিছু সহায়ৰ হাত বাক্সাৰ দক্ষিণ বকুৱাত যাতায়াতত ৰাইজৰ দুৰ্ভোগ জৰাজীৰ্ণ বাঁহৰ দলঙেৰে যাতায়াত কণ কণ শিক্ষাৰ্থীৰ লগতে অঞ্চলবাসীৰ দলংখনৰ বাবেই অঞ্চলটোলৈ নাহে এম্বুলেন্স খবৰ ল'বলৈ নাই আহৰি জনপ্ৰতিনিধিৰ ৰঙাপুৰাৰ 2 নম্বৰ নামনি গাঁৱত যাতায়াতত জমৰ যাতনা ৰাইজৰ এজাক সামান্য বৰষুণতে বোকাময় হৈ পৰে গ্ৰামাঞ্চলৰ পথছোৱা মাটি কঢ়িওৱা ট্ৰেক্টৰে মৰণ ফাণ্ডত পৰিণত কৰিছে পথছোৱা ব্ৰহ্মপুত্ৰক প্ৰদূষণমুক্ত কৰাৰ বাবে সজাগতা বাৰ্তা প্লাষ্টিকৰ পেলনীয়া বটলেৰে নিৰ্মাণ কৰা এখন নাৱত উঠি বগীবিলৰ পৰা ব্ৰহ্মপুত্ৰ বুকুৱেদি গৈছে গুৱাহাটীৰ সৈতে গুৱাহাটীলৈ যাব ওলাইছে ডিব্ৰুগড়ৰ বুমনি ওৰফে ধীৰাজ বিকাশ গগৈ মৃত্যুবাৰ্ষিকীত তামোলপুৰ সমষ্টিৰ প্ৰয়াত বিধায়ক লেহুৰাম বড়োক স্মৰণ গয়বাৰী ব্লক ইউ পি পি এল সমিতিৰ উদ্যোগত তামোলপুৰ ৰাজহুৱা উদ্যানত অনুষ্ঠিত হয় প্ৰয়াত বিধায়কগৰাকীৰ স্মৃতিচাৰণ সভা ত্ৰিপুৰা মাধ্যমিক শিক্ষা বোৰ্ডে অনুষ্ঠিত কৰা উচ্চতৰ মাধ্যমিক পৰীক্ষাত 10ম স্থান দখল কৰিছে অ' পি দেৱনাথে উত্তৰ ত্ৰিপুৰা জিলাৰ কৃষ্ণপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী অ' পি দেৱনাথ গোসাইগাঁৱৰ মহাৰাজপুৰ তিনিআলিত বিনামূলীয়া ৰক্তদান শিবিৰ অখিল ভাৰতীয় তেৰাপন্থ যুৱক পৰিষদৰ কোকৰাঝাৰ শাখাৰ উদ্যোগত অনুষ্ঠিত হয় ৰক্তদান শিবিৰ বাক্সাত মাকৈ খেতিৰে স্বাৱলম্বিতাৰ নিদৰ্শন মাকৈ খেতিৰে ভৰিছে বাক্সাৰ ভাৰত ভূটান সীমান্ত অঞ্চল নিকাশীৰ ভূটানখুটি হস্তিনাপুৰ ধনশ্ৰীপুৰ শান্তিপুৰ আদি গাঁৱৰ প্ৰতিটো পৰিয়ালে কৰিছে মাকৈ খেতি ভূমি বেদখলৰ বিৰুদ্ধে 18 বছৰীয়া যুঁজৰ পাছতো ন্যায় বঞ্চিত এগৰাকী মহিলা তেজপুৰৰ জাহাজঘাটত মহিলাগৰাকীয়ে ক্ৰয় কৰিছে ম্যাদী পট্টাৰ 14 লেচা মাটি বেদখল কৰিছে মহিলাগৰাকীৰ ভূমি বাক্সাৰ বৰমাত পৰিৱেশ বিষয়ক প্ৰদৰ্শনী অসম বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ পৰিষদৰ সহযোগত অনুষ্ঠিত প্ৰদৰ্শনীত 35খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ দ্বিতীয় সংযোজনলৈ খাদ্যৰ সন্ধানত ওলাই অহা হাড় গৰুৰ মৃত্যু ব্ৰহ্মপুত্ৰৰ বালি চাপৰিত অবৈধভাৱে কৰা খেতিত সংস্থাপিত ব্লেড ফেঞ্চিঙত লাগি মৃত্যু ঘটে পশুধনটোত জামুগুৰিহাটৰ নবিল গাঁৱত প্ৰকাণ্ড অজগৰ উদ্ধাৰ পোহনীয়া শহাপহু ভক্ষণ কৰিবলৈ চেষ্টা চলাওঁতেই গৃহস্থই প্ৰত্যক্ষ কৰে অজগৰ দুই যুৱকে উদ্ধাৰ কৰি বন বিভাগক চমজালে অজগৰ দাঁত আৰু ইয়াৰে সৈতে সময় হ'ল দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে Strong money. Might and steel. Correct. Who are you?